আকাশ ক্লাছেছ আছামৰ আন এটি ভিডিঅ'ত তোমালোক চবকে স্বাগতম জনাইছোঁ আজিৰ আমাৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম হাফিয়ালী এক্সাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ যোৰহাট জিলাৰ সমাজ বিজ্ঞান প্ৰশ্ন কাকতৰ তোমালোকে চাই আছা আকাশ ক্লাছেছ আছাম আছাম যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছা তেনেহ'লে ইয়াক ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি দিবলৈ নাপাহৰিবা যোৰহাট জিলাৰ প্ৰথমটো প্রশ্ন উঠেছে বঙালী নারী ইংরাজর কারণে সকলোতকৈ দুর্দম আৰু বিপজ্জনক এই কথাখার কোনখন বাতৰি কাকতৰ উক্তি সুদর হব অপশন এ ডেইলি টেলিগ্রাফ কোনখন আইনে বঙ্গর গভর্নর পদটো গভর্নর জেনেৰেল পদলৈ উন্নীত করেছিল সুদর্থ হব অপশন এ নিয়ন্ত্ৰণকাৰী আইন সোতৰশ তেসত্তৰ ব্ৰিটিছ চৰকাৰে দিল্লী দৰবাৰ পাতি বংগভংগ আঁচনি বাতিল কৰিছিল দুই ডিচেম্বৰ ঊনৈছশ এঘাৰ চনত বংগভংগ পৰিকল্পনাটো চৰকাৰীভাৱে প্ৰকাশ হোৱা পিছদিনা দ্বিতীয় এখন বিশাল প্ৰতিবাদী সভা ক'ত অনুষ্ঠিত হৈছিল সত্ত হ'ব অপশ্যন এ দিনাজপুৰ বংগভংগ অন্তৰ্নিহিত উদ্দেশ্য আছিল ইয়াৰ অন্তৰ্শিত উদ্দেশ্য আছিল হিন্দু আৰু মুছলমানসকলক বিভাজিত কৰা আৰু ভাৰতবৰ্ষত ইংৰাজ শাসন ব্যৱস্থা শক্তিশালী কৰা শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি দুই আৰু চাৰি শুদ্ধ পৰৱৰ্তী প্ৰশ্ন বংগবাসীয়ে জাতীয় শোক দিৱস পালন কৰিছিল এয়া হ'ব ষোল্ল অক্টোবৰ ঊনৈছশ পাঁচ চনত নিম্নলিখিত কোনটো স্থানত মহাত্মা গান্ধীয়ে ঊনৈছশ বিয়াল্লিছ চনৰ ভাৰত ত্যাগ আন্দোলনৰ আৰম্ভ কৰিছিল শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি আগষ্ট ক্ৰান্তি ময়দান চৰিচৰাত হোৱা হিংসাত্মক ঘটনাৰ ফলস্বৰূপে স্থগিত হোৱা আন্দোলনটো হ'ল অপশ্যন বি অসহযোগ আন্দোলন তলত দিয়াবোৰ মিলোৱা আৰু শুদ্ধ উত্তৰটো বাছি উলিওৱা ক্ৰীষ্টমিছন হ'ব ঊনৈছশ বিয়াল্লিছ সাম্প্ৰদায়িক বাটোৱাৰ হ'ব ঊনৈছশ বত্ৰিছ দ্বিতীয় ঘূৰ ঘূৰণীয়া মেজমেল হ'ব ঊনৈছশ একত্ৰিছ আৰু জালিয়ানাবৰ হত্যাকাণ্ড হ'ব ঊনৈছশ ঊনৈছ তলৰ প্ৰশ্ন দুটা পিছত চাম বাৰু এতিয়া বাৰ নম্বৰ প্ৰশ্নত আমি চাই লওঁ যে তলৰ ব্যক্তিসকলৰ ভিতৰত ব্ৰিটিছ চৰকাৰক নাইটুড উপাধি ঘূৰাই দিয়া ব্যক্তিজন হ'ল ইয়াত খালী ব্যক্তিৰ নামেই সুধিছে প্ৰথম বুলি কোৱা নাই এই ক্ষেত্ৰত ইয়াত দুটা উত্তৰেই হ'ব পাৰে গোপাল কৃষ্ণ গোখলে আৰু ৰবীন্দ্ৰনাথ ঠাকুৰ তো প্ৰশ্নটো অলপ খেলি মেলি হৈছে সেইকাৰণে যিকোনো এটা লিখিলেও কিন্তু ইয়াৰ শুদ্ধই হ'ব ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ সময়ত বিদ্ৰোহীসকল অসমৰ বিদ্ৰোহীসকলক কোনজন অসমীয়া ৰাজকোঁৱৰক পুনৰাহিংসাসনক বহুৱাব খুজিছিল শুদ্ধতীৰ্থ হ'ব অপশ্যন শ্ৰী কন্দৱেশ্বৰ সিংহ ৰাইজেই ৰজা জ্ঞাতীয়ে গংগা উক্ত কথাষাৰীৰ জড়িত ৰাইজমেলৰ লগত কোনে মফ মিলছক আৰ্জি লিখিছিল আৰু উল্লেখ কৰিছিল যে ব্ৰিটিছে প্ৰৱৰ্তন কৰা ভূমিৰাজহ কৃষকে দিব পৰাতকৈ বহু বেছি আছিল ইয়াৰ শুদ্ধতীৰ্থ হ'ব আন্দৰাম ঢেকীয়াল ফুকনে অসমত দাস প্ৰথা নিষিদ্ধ কৰা হৈছিল এইটিন ফৰ্টি থ্ৰী চনত তলৰ কোনটো অজীৱীয় সম্পদ এয়া হ'ব কি পানী দহ নম্বৰ প্ৰশ্ন হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ একচল্লিছতম অধিৱেশনখন অনুষ্ঠিত হৈছিল শুদ্ধ দুটা হ'ব অপশ্যন এ পাণ্ডুত তলত বাক্য দুটা বিবেচনা কৰা উক্তি হৈছে স্বাধীনতা লাভৰ আগতে ভাৰতবৰ্ষত সংবিধান প্ৰণয়নৰ প্ৰস্তুতি আৰম্ভ হৈছিল ইয়াৰ শুদ্ধ যুক্তি হৈছে এখন সংবিধান ৰচনাৰ কাৰণে প্ৰয়োজনীয় পৰিৱেশ তথা প্ৰস্তুতি চলাবৰ অৰ্থে ব্ৰিটিছ চৰকাৰে প্ৰথম ঘূৰণীয়া মেজমেল পাতিছিল এয়া কিন্তু অশুদ্ধ তলত দিয়া ক'ড ব্যৱহাৰ কৰি মানুহৰ অৰ্থনৈতিক বৃত্তিৰ প্ৰকাৰৰ সৈতে সিহঁতৰ উপযুক্ত উদাহৰণসমূহ তলত তালিকা দুখনৰ পৰা মিলোৱা ইয়াত শুদ্ধ বিকল্পটো হ'ব অপশ্যন বি পৰৱৰ্তী প্ৰশ্ন আইচিয়েন সংস্থাটো কোনটো আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ অন্তৰ্গত এয়া হ'ব কি অপশ্যন এ ইউনেস্ক' তলত দিয়া বিকল্পবোৰৰ পৰা আন্তৰ্জাতিক সম্পদৰ উদাহৰণ বাছি উলিওৱা তো আন্তৰ্জাতিক সম্পদৰ উদাহৰণ হ'ব অপশ্যন এ বায়ুমণ্ডল তলৰ কোনটো সম্পদ সংৰক্ষণ পদ্ধতিৰ অন্তৰ্ভুক্ত নহয় শুদ্ধ উত্তৰটো হ'ব বৰ্জিত দ্ৰব্য পৰিমাণ বৃদ্ধি এয়া ছাব্বিছ নম্বৰৰ প্ৰশ্ন চাওঁ যে বায়ুমণ্ডলত থকা সৰ্বাধিক পৰিমাণৰ গেছ দুবিধ কি কি এয়া হৈছে নাইট্ৰজেন আৰু অক্সিজেন দুই আৰু তিনি তলৰ কোনটো প্ৰদূষকৰ প্ৰদূষকৰ উদাহৰণ নহয় প্ৰশ্নটো মই তোমালোকৰ বাবে এৰিছোঁ কমেণ্টৰ মাধ্যমত ইয়াৰ উত্তৰটো জনাবা কোন চনত মাউণ্ট পিনাটোবু বিস্ফোৰণ ঘটিছিল এয়া হ'ব ঊনৈছশ একান্নব্বৈ চনত এচিড বৰষুণ সাধাৰণতে সৃষ্টি হয় ক্ষুদ্ৰ উত্তুতো হ'ব অপশ্যন চি ঔদ্যোগিক অঞ্চলত এছিয়া আৰু ইউৰোপ মহাদেশক প্ৰাকৃতিকভাৱে কিহে পৃথক কৰিছে এয়া হ'ব ইউৰাল পৰ্বতমালা মাটিকালী হিচাপে পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশ হৈছে অপশ্যন চি কানাডা এতিয়া এৰি অহা তেইছ নম্বৰ প্ৰশ্নটো চাওঁ সম্পদ হ'বলৈ হ'লে বস্তুটো কাৰ্যকাৰিতা উপকাৰিতা গুণ দুটা থাকিব লাগিব উক্তিটো কাৰ এই গুণ উক্তি হৈছে জিম্মাৰ মানৰ তলৰ কোনটো পৰিৱেশৰ স্থানীয় সমস্যা ক্ষুদ্ৰ উদ্যোগ আৰু সীমিত ভূমি প্ৰদূষণ অসমৰ বানপানীৰ সমস্যা গোলকীয় উত্তাপ নে বিশাল উদ্যোগিক অঞ্চলৰ পানী প্ৰদূষণ এয়া হ'ব ক্ষুদ্ৰ উদ্যোগ আৰু সীমিত ভূমি প্ৰদূষণ ইয়াৰ পিছত উক্তি কৈছে অনিষ্টকাৰী দ্ৰব্যই পৰিৱেশ বিনষ্ট কৰা প্ৰক্ৰিয়াকে সহজ কথাত প্ৰদূষণ বোলে এয়া শুদ্ধ ছালফাৰ ডাই অক্সাইড কাৰ্বন ডাই অক্সাইড আদি পৰিৱেশ প্ৰদূষক এই দুয়োটাই শুদ্ধ এইফালে প্ৰশ্ন নম্বৰ থাৰ্টি টুত কৈছে তেথীসাগৰে সৃষ্টি কৰা পেঞ্জিয়াৰটোক পূব পশ্চিমকৈ দুটা ভাগত বিভক্ত কৰিছিল এয়াই হ'ব কি ইয়াৰ শুদ্ধ উত্তৰ তলত দিয়াবোৰ কৰ্ড ব্যৱহাৰ কৰি মিলোৱা বুলি কৈছে ইয়াত ৰাষ্ট্ৰ আৰু ৰাষ্ট্ৰৰ ৰাজধানীৰ নাম দিছে বাংলাদেশ হ'ব কি বাংলাদেশ হ'ব ঢাকা নেপাল হ'ব কাঠমাণ্ডু থাইলেণ্ড হ'ব বেংকক আৰু ইটালী হ'ব ৰোম সিহঁতে শুদ্ধ উত্তৰ বিকল্পটো বিচাৰি ল'বা নেক্সট প্ৰশ্ন উক্তি কৈছে এতিয়া আটলান্তিক মহাসাগৰ বিশ্বৰ দ্বিতীয় বৃহত্ত মহাসাগৰ ইয়াৰ শুদ্ধ আটলান্তিক মহাসাগৰ পৃথিৱীৰ প্ৰায় এক তৃতীয়াংশ আগুৰি আছে ইয়াৰ কিন্তু শুদ্ধ নহয় তো এ শুদ্ধ আৰ অশুদ্ধ পৰৱৰ্তী প্ৰশ্ন নাইণ্টিন চেভেণ্টি ছিক্স চনৰ সংবিধানৰ ফৰ্টি টু নম্বৰ সংশোধনীৰ জৰিয়তে তিনিটা গুৰুত্বপূৰ্ণ শব্দ ভাৰতীয় সংবিধানৰ প্ৰস্তাৱত সন্নিৱিষ্ট কৰা হৈছিল এই শব্দকেইটা হৈছে কি সমাজবাদী ধৰ্ম নিৰপেক্ষ আৰু ঐক্য নাইনটিন থাৰ্টি ফাইভ চনৰ ভাৰত চৰকাৰ আইনখনে ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰীয় পদ্ধতি প্ৰৱৰ্তন কৰিছিল আৰু সীমিত ৰূপত পৰাধীন ভাৰতবৰ্ষ সংকটীয় পদ্ধতি চৰকাৰ আৰম্ভ কৰিছিল এই দুটাই কিন্তু হ'ব কি শুদ্ধ প্ৰশ্ন নম্বৰ থাৰ্টি নাইন তলত দিয়া বিকল্পবোৰৰ পৰা ভাৰতৰ যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্যসমূহ বিচাৰ কৰা তো ইয়াত দক্ষ নাগৰিকত্ব আছে আৰু অংগৰাজ্যসমূহৰ বাবে সুকীয়া সংবিধানৰ ব্যৱস্থা আছে দুয়োটাই শুদ্ধ নাইনটিন ফৰ্টি ফাইভ চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোনটো দল জয়ী হৈছিল শুদ্ধটোতো হ'ব কি শ্ৰমিক দল দেশ মুদ্ৰা চৰকাৰী আদেশ অনুযায়ী বিনিময় মাধ্যম হিচাপে ব্যৱহাৰ কৰা হয় এয়া হ'ব কি আদেশী মুদ্ৰা তলত দিয়া বিকল্পবোৰৰ পৰা মুদ্ৰাৰ দুটা বৈশিষ্ট্য চিনাক্ত কৰা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ভাৰতবৰ্ষত এখন ৰাজ্যসমূহৰ সংঘ উক্ত কথাষাৰ সংবিধানৰ কোনটো অনুচ্ছেদ ঘোষণা কৰিছিল এয়া হ'ব অনুচ্ছেদ এক ভাৰতীয় সংবিধানৰ খচৰা কমিটিৰ লগত জড়িত নোহোৱা ব্যক্তিজন হৈছে ডক্তৰ ৰাজেন্দ্ৰ প্ৰসাদ সোতৰশ সত্তৰ চনত ভাৰতৰ প প্ৰথম কোনটো বেংক স্থাপন কৰা হৈছিল এয়া হ'ব কি বেংক অৱ হিন্দুস্তান মুদ্ৰাৰ ক্ৰমবিকাশৰ ধাৰা অনুসৰি পাঁচটা পৰ্যায় হৈছে কি বিনিময় প্ৰথা জন্তুমান অমুদ্ৰ ধাতুমান ধাতু মুদ্ৰা আৰু কাগজী মুদ্ৰা অপশ্যন বি পৰৱৰ্তী প্ৰশ্ন চিড বিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত এয়া হ'ব কি লক্ষ্ণৌ ইয়াৰ পিছত খ অংশত দীঘলীয়া প্ৰশ্ন উত্তৰৰ যি শিতান সেইখিনি দিয়া হৈছে